ধলাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। ডাম্পাৰৰ খুন্দাত নিহত বাইক আৰোহী। এই সমগ্র শিহৰণকাৰী দৃশ্য বন্দী হৈছে CCTV কেমেৰাত। ধলা লাফাং কলা চাৰিআলিত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। পুলিচ চেকপইণ্টতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। জানিব পৰা মতে শদিয়াৰ বৰপুখুৰী গাঁৱৰ ৰত্নেশ্বৰ চিৰিং নামৰ 60 বছৰীয়া লোকজনে তিনিচুকীয়াৰ পৰা শদিয়া অভিমুখে বাইকেৰে আহি থাকোঁতে বিপৰীত দিশৰ পৰা অহা ডাম্পাৰৰ খুন্দাত লোকজন বাগৰি পৰে। পিছত স্থানীয় লোকৰ তৎপৰতাত চৈখোৱাৰ চিকিৎসালয়লৈ নিয়া হয়, যদিও গুৰুতৰ অৱস্থা হোৱা বাবে তিনিচুকীয়া অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে ব্যক্তিজনক। যদিও চিকিৎসালয়ত ব্যক্তিজনক লৈ যোৱা হয়, চিকিৎসালয়ত ব্যক্তিজনক মৃত ঘোষণা কৰা হয়। ডুমডুমাৰ পৰা ৰঞ্জিত ছেত্ৰীৰ প্ৰতিবেদন, এন ইভাৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।